আৰু ফাইনালি আমাৰ যে অৰ্ডাৰ আছে হে আহি গল কিমানখিনি অৰ্ডাৰ কৰিছ এইখানে ফার্স্ট আজি স্পেশালি ট্রাই কৰিম যেটো উৰাং মাছ বুলি কয় এটো ভাগৰ মাছ ট্রাই কৰিম এফালে এটো কাৰি এটা হয় এটো হৈছে চেনিপুটি যোনটো পুঠি মাছতকৈ ডাঙৰ যোনটো এইটো হয় চেনিপুটি বুলি কোৱা হয় এইটো এইটো কাৰিটো ট্রাই কৰিম আৰু এইটো হৈছে ইলিছ মাছ এইটো ভাপা বনাই ইলিছ মাছ ওহ কি ধুনীয়া কালাৰ চব আৰু এইটো হৈছে বাহু মাছ ইয়াত ফুলকবিয়ে দি বনাইছে এইটো ফুলকবি চিজন হয় কি ধুনীয়া চব বাহু মাছ আৰু এইটো এইটো চিকেন ফ্ৰাই নেকি হ'বলা আৰু এইফালে আছে মটন কষা ইয়াত স্পেচিয়েল হয় আপোনালোকে ট্রাই কৰিব পাৰিব সানকি আপনার নতুন দাবি সকলকে স্বাগত জানাইছো আশা করছি সকল ভালে আছে বর্তমান মই আছো যোরহাটর এখন ফেমাস হোটেলত এই হোটেলখন মাছৰ কাৰণে বহুত বেছি ফেমাস হয় ইয়াত আপোনালোকে ইলিশ মাছ বৰিয়লা মাছ চিতল মাছ এইবিলাক আপোনালোকে খাব পাৰিব ইয়াৰ উপৰি ইয়াৰ যোনটো ছাগলী মাংস আছে বহুত বেছি ফেমাস হয় হোটেলখন গড়াইলতে আছে ভালকে দেখাই আছো আৰু ধুনীয়াকৈ আজি টেষ্ট কৰি যাম এখাজ ধুনীয়াকৈ খাই যাম ইয়াতে তো বহুত বছৰ পুৰণি হোটেল হয় আপোনালোকে যদি যোৰহাট আহিছে যদি ভালদৰে যদি মাছে আৰু ছাগলী মাংস যদি এখাজ খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই হোটেলখন আহিব পাৰিব তো বলকে আজি যোনটো ফুড ব্লগ আছে সেইটো যোৰহাটৰ পৰা আৰম্ভ কৰোঁ হোটেলখন নামটো হৈছে নিমন্ত্ৰণ ৰেষ্টুৰেণ্ট নিমন্ত্ৰণ ৰেষ্টুৰেণ্ট বুলি লিখা আছে গুগল মেপৰ লোকেশ্যনৰ যোনটো লিংক আছে ডেছক্ৰিপশ্যন দি দিম বাৰু এনেকৈ দেখিব আপোনালোকে নিমন্ত্ৰণ বুলি লিখা আছে একদম ওচৰতে এইটো হৈছে গড়ালি এইটো হৈছে যোৰহাটৰ মেইন ৰাস্তাটো মেইন ৰাস্তাৰ পৰা যোনটো গড়ালি ফালে যে সোমাই আহে ট্ৰেফিক পইণ্টটো পৰা আহি পেলাই আপোনালোকে দেখিবহি লেফ্ট ছাইডে আছে আৰু ওচৰতে এইটো নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকটো আছে ইয়াৰ নিমন্ত্ৰণ বুলি ডাঙৰকৈ পোষ্টাৰ মাৰি থোৱা আছে এইখন চব এই যোনটো দেখিছে এইফালে ধুনীয়াকৈ সোমাই গৈ সোমাই গৈ পেলাই ৰাইট ছাইডে ষ্টেপ আছে উঠি যাব লাগে এইফালে আৰু এইটো হৈছে যোৰহাটৰ মেইন ৰাস্তাটো যোৰহাটৰ মেইন ৰাস্তাটো মেইন ৰাস্তাৰ পৰা গড়াইল ফালে যে সোমাই আহে গড়াইল ফালে সোমাই আহি আপোনালোকে যদি এইফালৰ পৰা সোমাই আহে তেতিয়াহ'লে আপোনালোকে লেফ্ট ছাইডে দেখিবই নিমন্ত্ৰণ বুলি ডাঙৰকৈ আছে এইফালে এনেকৈ সোমাই যাব লাগে সোমাই গৈ আপোনালোকে দেখিব ষ্টেপ আছে এইফালে নিমন্ত্ৰণ ৰেষ্টুৰেণ্ট বুলি লিখি থোৱা আছে এইফালে নিমন্ত্ৰণ ৰেষ্টুৰেণ্ট বুলি ধুনীয়াকৈ ওপৰলৈ উঠিব পাৰিব ফাষ্টফুডে পাই যাব আৰু ইয়াতে এইফালে দেখিবই এনেকৈ ফ্ৰী ৱাইফাই যোন হয় ৱাইফাই পাই যাব আৰু ইয়াতে পূজা অৰ্চনা কৰে বোলে এইখিনিয়ে পূজা কৰে এইফালে আৰু এয়া হৈছে ভিতৰ স্পেচটো যথেষ্ট ডাঙৰ হয় স্পেচটো এইফালে হৈছে কাউণ্টাৰটো ইয়াতে ধুনীয়াকৈ হাত ধুব পাৰিব এয়া আৰু এইফালে মই এখন টেবুল আছোঁ ইয়াৰ এইখিনিতো আপুনি বহি পেলাই ধুনীয়াকৈ বাহিৰৰ যোনটো ভিউ আছে ভিউটো চাই পেলাই আপুনি খা খাব পাৰিব ধুনীয়াকৈ দেখিলে এইটো হৈছে গড়ালটো ভেজ থালি 90 পৰা ষ্টাৰ্ট হৈছে চিতল মাছ 180 টকা এইবিলাক ইলিছ মাছ আছে ইলিছ মাছটো বহুত বেছি ফেমাছ হয় আপোনালোকে যদি ইলিছ মাছ চিতল মাছ এইবিলাক যদি ট্ৰাই কৰিব বিচাৰে কৰিব পাৰিব পাৰিব চ' এইখিনি হয় মটন কষাটো বহুত বেছি ফেমাছ হয় ইয়াতে ফুলটো 300 হয় পোলাও আছে এইবিলাক দেখিছেনে তাৰপিছত এইফালে এইবিলাক আছে চ' এইখন আছে মেনুখন চ' এইখন আছে তেওঁলোকৰ মেনুখন আৰু এইফালে মোৰ লগত হোটেলৰ অৰ্ডাৰ আছে আপোনাৰ নামটো জানিব পাৰিমনে নমস্কাৰ ৰতন ঘোষ আপোনাৰ কিমান বছৰ হ'ল আৰম্ভ কৰা মোটামুটি 16 বছর হল 16 বছর আছে আপনার স্পেশালিটি অল্প কবছন আমার স্পেশালিটি আপনার মটন আর ইলিশ এই মটন আর ইলিশ আপনার স্পেশালিটি তো আপনার সময়টা কবছন কিমান টাইম পর কিমান টাইম লাগে রাতিপুয়া 10টা পর রাতি 10টা লাগে জমেটো সুইগিট আছে না জমেটো সুইগিট আছে আমার এতিয়া তেওঁলোকৰ যোনটো কিচেন আছে কিচেনত আহিছোঁ এইফালে অলপ প্ৰিপেৰেশ্যনটো আপোনাক দেখাই দিম কেনেকৈ বনায় আৰু এইফালে ইয়াতে থালিবিলাক সজায় এইখন 90 টকা থালিখন এইখন নেকি ভাত চাত দাইল চাইল যিমান লাগে দিয়ে ন ওকে চ' এয়া আছে 90 টকাত আপোনালোকে 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12টামান থাকে বনাই দিম চ' এইখন আছে 90 ৰুপিছ আৰু নিমন্ত্ৰণ হোটেলতে যোৰহাটত মানে ফাৰ্ষ্ট টাইম কাঁহৰ থালিত ভাত দিয়া আৰম্ভ কৰিছিলে বাকী এইফালে মাছৰ এইবিলাক আছে এইটো বৰালি মাছ গ্ৰেভি থাকে ন জোল থাকে এইটো কি হয় এইটো হ'ল পুঠি মাছ চয়াবিন আৰু এনেকৈ সেইবিলাক কেপচিকাম দিয়া আছে নেকি কেপচিকাম দিয়া আছে ওকে এইটো হৈছে তেওঁলোকৰ স্পেচিয়েল হয় চিলি চয়াবিন তাৰপিছত এইফালে এইটো কি আছে এইটো বাহু মাছ বাহু মাছ বাহু মানে মাছৰ আইটেমবিলাক অকণমান বেছি পপুলাৰ হয় ইয়াতে এইবিলাক কি আছে এইটো হ'ল ডি ওকে এগ কাৰী হয় এইটো কাৰী কি হয় এইটো এইটো চিতল চিতল মাছ চিতল মাছ আৰু এইফালে আছে এইফালে বৰালি মাছ নহয় নহয় এইটো হ'ল আমাৰ
যোনটো গ্ৰেভি আছে গ্ৰেভিটো বৰ বেছি মছলা চছলা দিবলৈ আপোনাৰ একদম চিম্পুলকৈ বনাইছে অকণমান জ্বলা আছে
পুরা দাঁত হয় ইলিশ মাছৰ হলপ একে হয় Wah, kini dunia gundul aja sih nohoy. Dari itu try guys, deh. Kuda pot besi spicy aja, kini tanpa spicy kalau tuh simple. Pot besi kayak apa nih? Ya, pot dunia dia sih. Dunia itu lebar dunia guys ya. Bila hit dunia yang akan dibilang menarik betul. Oh, biar tes juga tuh. Itu adalah semi putih. Ya Allah, dulu tuh sam. Itu mula lewat mana sih? Mula tuh mereka tahu-tahu pilih sih sih. Itu adalah semi putih tuh. Dunia guys sih sih tuh. Apakah jolah asli aku harus untuk sorsoy itu apakah jolah hoyo ini beri teman-teman putih masuk dulu rangon saja itu hoy ya mau mask itu bahut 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 Juntuk mula itu tuh barangnya sebegini aja sih. Itu bawa bisa jualan pun orang. Barangnya dunia dia sih. Atau masuk waktu sebegini aja tuh. Ya. Pasal orang tuh lagi masuk video tuh mau jadi kain. Mereka masih sih kalau orang kan bohong kain pasti gue lagi. Ada tuh lagi. Ilis tuh sih সব মাছে খাওয়া দিয়া সো ইলিশ এপিস ট্রাই কইছো আর ইলিশ ভাপাটো ইয়াত বহুত বেছি পপুলার আপলগে আহিলে ট্রাই কইবটো আর ইলিশ মাছটো কিন্তু কাট থাকে অলপ সো অলপ ভাপা জুলটো লৈছাম অলপ ইলিশ মাছটো মই কাট পাম ইয়া সব ওয়া ওয়া গুণটো কিন্তু ধুনিয়া আহি আছে ট্রাই কইছো মাদিয়া Oyo hot dunia strong flavor sir. Dan masuk aja dong. Dulu kan kita dunia aja, masuk aja. So ini semasa mau petodo ya kau. Masuk pura soft di sini. Petodo kau mana kait tolong kau lagi. Aku ini semasa tuh mana aku boleh lagi aku. Cuman tasty itu. Itu udah urang mas ya, urang mas tuh tuh ingat pas kita makan tisu semi hard. Wow. Apa lagi kalau ini sih try gue? Tuh korat lagi sih mas. Kita tuh bahu mas ya. Kalau bahu mas itu full kopi dulu itu season hard full kopi lewat mana sih? Itu try gue. So, mau bahu masuk kayak hal pun kan kayak itu yang kom thake. Kalau full kopi olah pelolong. Pas pas dulu kayak so. Ini kan hari itu. Dulu full kopi memang tuh halga sih. মাছ তো খাই মাছ তো কাইট তো বহুত কম হয়েছে সো এখানে খাই ভালো লাগে বাহু মাছ মাছ তো ধুনিয়া ধুনিয়া টেস্টি হয় বাহু মাছ টেস্টি লাগছে
Yang lupa mana spesial itu masih masuk. Wah, kuat dunia tempel tu kan bahu masuk, dengar bahu mas, sama spesial lagi dia. Kalau tu five chicken lah tu. Try bosan ni kira tu. Fried also. Chicken fry. Itu fried tak kena ke? Apa tu besan oleh ada tak ke? Itu sweet out tengah apa flavor ada sih? Hello, chili chicken dapat mana? Chili chicken mana bula? Dapat kacangan dia, chili chicken mana ceru? Chili chicken mana tu? Terus sini sini ni boleh? Yang makan tu kayu tu pasti makan nampak kayu tu kan ya? Terus makan tu boleh? Ya sob. Yang tu kan makan tu bilahi atau piyazok flavour tu lebih strong kan? Kaya mungkin ada agak-agak kayu tu punya noli pista lalu ada noli pista ni. Punya noli pista tu, apa makan gravy lo? Jadi bilahi atau piyazok flavour tu lebih basic kan? Kaya mungkin orang punya orang itu mana kayu tu macam. Try bosan aja. Also, modern tu cuma soft dish ni. Just mas Swedish tu, soalnya. Yeso, just Swedish tu mana yang agak tu? Cuma soft dish ni. Tujuh orang pinkish color. Yeso, bahu soft ke mana yang mungkin? Modern restaurant pasta sih, desi apa? Biasanya kita mask kita kayak bodoh ni lah, macam. Biasanya mask kita hal pasti apa yang kita try tu, ini tu hal lagi lah. Kurang masuk biar tasty lah. Kalau bahu masuk ni apa sih? Kalau tu dia kalau spicy kah? Karena itu masuk sorot sorot ya sih, kita mau try kau. So ini yang kita zaman dulu finish kula, hagul memang fitur sangat halal lah. Jadi apa yang zuhar aisyah jadi dunia ke tipi, jadi yang khas kau bisa sih. Oh, air kah kau? Ya tu, ya mood kita try kuasa, itu bangun masa fry, ya tu bukan sel dah ya. Ya aku mahu try kuasa. Itu sah bangun masa fry tu. Itu simple menu sahaja kita try kuasa. Masa kita ni bukan halal ya. So jadi apa yang zuhara ini jadi dunia tip dia jadi masa mangsa yang khas kau bisa ini, especially masa itu dia khas kau bisa ini ada yang payo. So tu kita pun description dia sahaja, tu pun nama tu Nimon Road. Borali itu, jemputan itu main asalnya borali lah. Semua orang apalagi jas dekhi boleh apalagi lepas saja. So asyik video ni ada harmoni macam apa? Kalau video saya fakir, kalau jadi fakir, like orang saya boleh fakir. Orang ikut orang jadi besar juga. Bukan orang kami kau itu baju ni. Kalau boleh, ada orang yang boleh sesuatu. Kami dah ikhni aku itu.